আমি আশা কৰিছোঁ দুই লাখতকৈ অধিক মানুহ অধিক মানুহ হ'ব সকলোৱে ইতিমধ্যে গম পাইছে চাৰে এঘাৰ হাজাৰ কোটি টকাতকৈও বেছি টকাৰ হয় আধাৰশিলা হ'ব নহয় কিছু কামৰ শুভাৰম্ভণি হ'ব আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰত্যেক তিনি মাহৰ কাৰ পাছত পাছত অসমত আহে অসমত এনেকৈ তিনি মাহত আহা আৰু অসমত আহি আহি নৈশ যাপন কৰা প্ৰধানমন্ত্ৰী একেবাৰে বিৰল আছিলে গতিকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমক উত্তৰ পূৰ্বাঞ্চলক মৰম কৰে ভাল পায় আৰু প্ৰত্যেক দিনাই উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে কাম কৰে আমি উত্তৰ উত্তৰ পূৰ্বাঞ্চলবাসী তেখেতৰ ওচৰত কৃতজ্ঞ অসমবাসী তেখেতৰ ওচৰত কৃতজ্ঞ আৰু সেইকাৰণেই কালি দুই লাখতকৈ অধিক মানুহ গুৱাহাটীলৈকে আহিব তেখেতক সম্ভাষণ জনাবলৈ তেখেতক আদৰণি জনাবলৈ আৰু তেখেতক সন্মান প্ৰদৰ্শন কৰিবলৈ আমাৰ যিহেতু দলৰ শীৰ্ষ ব্যক্তি গতিকে দলৰ নেতাগৰাকী আমাৰ প্ৰধানমন্ত্ৰী যদিও তেখেত আমাৰ দলৰো নেতা তেখেত যিহেতু গুৱাহাটীলৈকে আহিব আমাৰ দলৰো নিশ্চয়কৈ কৰণীয় কাম থাকে দলৰ যিসকল শুভাকাংক্ষী সমৰ্থক কাৰ্যকৰ্তা সকলো যাব তেখেতলোক কেনেকৈ যাব কি ব্যৱস্থাৰে যাব সেইখিনি চোৱা চিতা কৰিবলৈকে আলহী আহিলোঁ বৰাই এটা নহয় সেইটোতো ক'তোৱেই নহ'ব মিত্ৰতাটো ভাঙিলেই দেখোন আৰু ইণ্ডিয়া এলায়েন্সৰ মিত্ৰতা ভাঙিলেই এইটো আৰু আমিতো সৰু মানুহ আজিৰ পৰা ছয় সাত মাহৰ আগতে আপোনাৰ টিভিতে চাব ৰেকৰ্ডিং কৰিব ওলাই যাব বহুতবাৰ কৈছিলোঁ যে ইলেকশ্যনৰ সময়ত এই এলায়েন্সটো নাথাকিব আমি যি কৈছোঁ আমি আকৌ কৈছোঁ আমি একেবাৰে সৰু মানুহ তথাপিতো ৰাজনীতি কৰা মানুহ হিচাপে অলপ প্ৰেডিকশ্যন জানো অলপ বুজি পাওঁ সেই অনুসাৰে বহুতবাৰ কৈছিলোঁ এই এলাইন্সটো নাথাকে এই এলেছটো ইতিমধ্যে ধ্বংস হ'ল সেইটোত আৰু কি মই সেইটোৰ ওপৰত কি কমেণ্ট দিম তেওঁলোকে নগাঁৱত মানে ক'বলৈ দিগদাৰ এতিয়া নগাঁওতো মুছলমান চিট তেওঁলোকে মুছলমানকে নৰ্মেলি দিব লাগিছিল নিদিয়ে গতিকে ক'ৰবাত এটাততো ক'ব লাগিব কৰিমগঞ্জতো মুছলমানকে দিব লাগিব কৰিমগঞ্জত মুছলমানৰ সংখ্যা অধিক আৰু কংগ্ৰেছে মুছলমানৰ বাহিৰে বেলেগকতো দিবই নোৱাৰে ওলটাই তেওঁলোকে নগাঁওবাসীক ঠগাবলৈহে গৈ আছে মই নাজানো আমি আশা কৰিছোঁ দুই লাখতকৈ অধিক মানুহ হ'ব সকলোৱে ইতিমধ্যে গম পাইছে চাৰে এঘাৰ হাজাৰ কোটি টকাতকৈও বেছি টকাৰ হয় আধাৰশিলা হ'ব নহয় কিছু কামৰ শুভাৰম্ভণি হ'ব আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰত্যেক তিনি মাহৰ কাৰ পাছত পাছত অসমত আহে অসমত এনেকৈ তিনি মাহত আহা আৰু অসমত আহি আহি নৈশ যাপন কৰা প্ৰধানমন্ত্ৰী একেবাৰে বিৰল আছিলে গতিকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমক উত্তৰ পূৰ্বাঞ্চলক মৰম কৰে ভাল পায় আৰু প্ৰত্যেক দিনাই উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে কাম কৰে আমি উত্তৰ পূৰ্বাঞ্চলবাসী তেখেতৰ ওচৰত কৃতজ্ঞ অসমবাসী তেখেতৰ ওচৰত কৃতজ্ঞ আৰু সেইকাৰণেই কালি দুই লাখতকৈও অধিক মানুহ গুৱাহাটীলৈকে আহিব তেখেতক সম্ভাষণ জনাবলৈ তেখেতক আদৰণি জনাবলৈ আৰু তেখেতক সন্মান প্ৰদৰ্শন কৰিবলৈ আমাৰ যিহেতু দেশ দলৰ শীৰ্ষ ব্যক্তি গতিকে দলৰ নেতাগৰাকী আমাৰ প্ৰধানমন্ত্ৰী যদিও তেখেত আমাৰ দলৰো নেতা তেখেত যিহেতু গুৱাহাটীলৈকে আহিব আমাৰ দলৰো নিশ্চয়কৈ কৰণীয় কাম থাকে দলৰ যিসকল শুভাকাংক্ষী সমৰ্থক কাৰ্যকৰ্তা সকলো যাব তেখেতলোক কেনেকৈ যাব কি ব্যৱস্থাৰে যাব সেইখিনি চোৱা চিতা কৰিবলৈকে আহিলোঁ এইটোতো ক'তোৱেই নহ'ব মিত্ৰতাটো ভাঙিলেই দেখোন আৰু ইণ্ডি এলায়েন্সৰ মিত্ৰতা ভাঙিলেই এইটো আৰু আমিতো সৰু মানুহ আজিৰ পৰা ছয় সাত মাহৰ আগতে আপোনাৰ টিভিতে চাব ৰেকৰ্ডিং কৰিবলৈ যাব বহুতবাৰ কৈছিলোঁ যে ইলেকশ্যনৰ সময়ত এই এলায়েন্সটো নাথাকিব আৰু আমি যি কৈছোঁ আমি আকৌ কৈছোঁ আমি একেবাৰে সৰু মানুহ তথাপিতো ৰাজনীতি কৰা মানুহ হিচাপে অলপ প্ৰেডিকশ্যন জানো অলপ বুজি পাওঁ সেই অনুসাৰে বহুতবাৰ কৈছিলোঁ এই এলাইন্সটো নাথাকে এই এলাইন্সটো ইতিমধ্যে ধ্বংস হ'ল সেইটোত আৰু কি মই সেইটোৰ ওপৰত কি কমেণ্ট দিম তেওঁলোকে নগাঁৱত মানে ক'বলৈ দিগদাৰ এতিয়া নগাঁৱতো মুছলমান চিট তেওঁলোকে মুছলমানকে নৰ্মেলি দিব লাগিছিল নিদিয়ে গতিকে ক'ৰবাত এটাততো ক'ব লাগিব কৰিমগঞ্জতো মুছলমানকে দিব লাগিব কৰিমগঞ্জত মুছলমানৰ সংখ্যা অধিক আৰু কংগ্ৰেছে মুছলমানৰ বাহিৰে বেলেগকতো দিবই নোৱাৰে ওল্টাই তেওঁলোকে নগাঁওবাসীক ঠগাবলৈহে গৈ আছে মই নাজানো